150 কেজি 9 মাহত এটো গাহৰি চাওঁ নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ চেনেলৰ নতুন এটা ভিডিও লৈ আৰু আজি আপোনালোকক বহুত দিনৰ মূৰত লগ পাইছো আৰু হেবাবে আজি পুনৰ আপোনালোকক সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো হদৌ অসমবাসী লৈ আৰু এতিয়া আপোনালোকক মই প্ৰথমতে লৈ আহিছো এটা পুনি পুখুৰী কাখলৈ মানে পুনি পুখুৰী মানে আপোনালোকে হয়তো ভুল বুজিব পাৰে এটো হৈছে মানে পুনিৰে পৰিপূৰ্ণ এটা পুখুৰী যিটো এই পুখুৰীটো এটো কাৰণেই মই দেখুৱাইছো যাত আপোনালোকেও এনেকুৱা ধৰণে এটা পুখুৰীত আপোনালোকৰ ঘৰত থকা মানে সৰু পুখুৰীটোতে ধুনীয়াকৈ পুনি যিটো মানে পানীৰ ওপৰত উপঙি থকা এটা উদ্ভিদ হয় সেই উদ্ভিদটো আপোনালোকে ধুনীয়াকৈ ইয়াত প্ৰথম আৰম্ভণি কৰিব পাৰে সেই উদ্ভিদটো ইয়াতে আপোনালোকে ধুনীয়াকৈ গজাই লৈ প্ৰথম আৰম্ভ কৰক আৰু এই যিটো পুনি আপোনালোকে দেখি আছে এই পুনিখিনি গাহৰি খাদ্য হিচাপে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কেনেকৈ ব্যৱহাৰ কৰিব এইখিনি মই কৈ আছোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক তো বলক আমি আৰম্ভ কৰোঁ ভিডিঅ'টো চাওক পুনিখিনি গাহৰিক আপোনালোকক প্ৰথমতে কৈ দিওঁ পুনিখিনি গাহৰিক আপোনালোকে এনেকৈ কেঁচাকৈ দিব পাৰিব আৰু পুনিবিলাক দিলে কি হয় গাহৰিখিনিয়ে যথেষ্ট পৰিমাণে আইৰণ পাব আৰু লগতে আৰু ইয়াত বহুত ইয়াত উপাদান আছে গতিকেলৈ আপোনালোকে এই পুনিখিনি আপোনালোকে কেঁচাকৈ দিলেও গাহৰিখিনিয়ে খাব আৰু যিহেতু সচৰাচৰ বান্ধি থোৱা গাহৰিবিলাকে যিবিলাক গাহৰি প্ৰায় বান্ধি থোৱা হয় মানে গঁৰালত থোৱা হয় সেই গঁৰালত থোৱা গাহৰিবিলাকে ঘাঁহ বন এইবিলাক খাবলৈ নাপায় সেইবাবে ইহঁতৰ কিছুমান যিবিলাক বস্তু গাহৰিখিনিক লাগে ধৰি লওক আপোনালোকৰ আইৰণ লাগিলে কেলছিয়াম লাগিলে কিবা লাগিলে এনেকুৱা ধৰণৰ প্ৰত্যেকটো বস্তু আপোনালোকে আৰ্টিফিচিয়েলি দিব লগা হয় মিনাৰেল মিক্সাৰ হওক বা ভিটামিন হওক কেলছিয়াম হওক এনেকুৱা ধৰণে আৰ্টিফিচিয়েলি দিব লগা হয় আৰু আৰ্টিফিচিয়েলি দিয়াতকৈ আপোনালোকে আৰ্টিফিচিয়েলিও দিব লাগিব সেইটো কোনো কথা নহয় কিন্তু আৰ্টিফিচিয়েলি দিয়াতকৈ কিছুমান বস্তু আপোনালোকে যদি একেবাৰে আমাৰ স্থানীয়ভাৱে হোৱা কিছুমান বস্তু আপোনালোকে দিব পাৰে তেতিয়া অত্যন্ত ভাল হয় গাহৰিখিনি যিহেতু মই আপোনালোকক এই ফাৰ্মখন মই এটা কাৰণে দেখুৱাই আছোঁ যাতে আপোনালোকে এই ফাৰ্মখনৰ পৰা আপোনালোকে বস্তুখিনি গোটেইখিনি কথা শিকি ল'ব পাৰে কেনেকুৱা ধৰণে গাহৰিবিলাক ডাঙৰ কৰিছে বহুতে প্ৰশ্ন কৰিছিলে এই গাহৰিবিলাক 8-9 মাহত ইমান ডাঙৰ হোৱা নাই বুলি কিন্তু মই বাৰে বাৰে কৈ আছোঁ আপোনালোকক এই গাহৰিখিনি বৰ্তমান বয়স হৈছে 9 মাহ গাহৰিখিনি 9 মাহ বয়স মই আপোনালোকক ভালকৈ বুজাই দিওঁ 9 মাহ বয়সটো গাহৰিখিনি ফাৰ্মত হৈছে আৰু তাৰ আগত দুমাহ মানে য'ৰ পৰা পোৱালি অনা হৈছে তাত হৈছে মানে 11 মাহ টোটেল বয়স হৈছে গাহৰিখিনি আৰু 11 মাহ গাহৰি 11 মহীয়া গাহৰিখিনি আপোনালোকে কেনেকুৱা ধৰণে গ্ৰ'থ হৈছে ইয়াৰ ভিতৰত গোটেইখিনি গাহৰি নহয় বাৰু মাত্ৰ 3টামান গাহৰি আছে 11 মহীয়া আৰু সেই 11 মহীয়া গাহৰিকেইটা মানে ফাৰ্মত 9 মাহ মই সেইবাবে 9 মাহ বুলি কৈছোঁ 9 মাহত গাহৰিকেইটাৰ ওজন 150 কেজি ওচৰা ওচৰি মানে প্ৰায় এটা গাহৰিটো 150 কেজি প্লাছ হৈ গৈছে গতিকে আপোনালোকে এই গাহৰিকেইটা বা এই ফাৰ্মখন চাই আপোনালোকে ধুনীয়াকৈ আপোনালোকে গম পাব পাৰিব যে গাহৰি ফাৰ্ম এখন কৰিবলৈ কেনেকুৱা ধৰণে আগবাঢ়িব লাগে আৰু কি কি কাম কৰিব লাগে কি কি খুৱাব লাগে সেই বিষয়ে জানিবলৈ মই এই ফাৰ্মখনত পুনৰ আপোনালোকক এটা ভিডিঅ' দাঙি ধৰিছোঁ আপোনালোকে সেইবাবে আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাই থাকক যাতে আপোনালোকৰ কোনো কথাত আপোনালোকৰ অসুবিধা নহয় সেইবাবে মই পুনৰ আপোনালোকক আজি গাহৰিখিনি দেখুৱাইছোঁ যিহেতু গাহৰিখিনি বয়স ফাৰ্মখনত 9 মাহ অতিক্ৰম কৰিছে আৰু এই গাহৰিটো যিটো গাহৰি আপোনালোকে ক'লা আৰু বগা দেখি আছে এই গাহৰিটো বৰ্তমানৰ ওজন প্ৰায় 1.5 কুইণ্টেল 1.5 কুইণ্টেল বেছি অলপ বেছিও হ'ব পাৰে 1.5 কুইণ্টেল ওজনৰ গাহৰি হৈছে এইটো আৰু গতিকে আপোনালোকে গম পাইছেই যে 1.5 কুইণ্টেল ওজনৰ এটা গাহৰি কৰিবৰ কাৰণে এজন গাহৰি পালকৰ কিমান কষ্ট হয় আৰু কি কি খুৱাই গাহৰিবিলাক ইমান ডাঙৰ কৰিব লাগে ইমান ডাঙৰ কৰিব পাৰিছে সেই বিষয়ে বহুতে প্ৰশ্ন কৰি আছিলে আৰু সেইবাবে আপোনালোকক পোনপটীয়াকৈ মই দেখুৱাই দিয়াৰ চেষ্টা কৰিছোঁ যে পুখুৰীত হোৱা কিছুমান বস্তু আপোনালোকৰ স্থানীয়ভাৱে পোৱা কিছুমান বস্তু এনেকৈ দি আপোনালোকে গাহৰিখিনি খাদ্য যোগান ধৰিব পাৰে স্থানীয়ভাৱে পোৱা ধৰি লওক আপুনি পুনি হওক মেটেকাটো খায় গাহৰিয়ে আৰু সেই এই গাহৰিখিনিক মেটেকাও খুৱাই থকা হৈছে মাজে মাজে আৰু পুনি যিটো পানীৰ ওপৰত উপঙি থকা এটা উদ্ভিদ মই পুনৰ কৈছোঁ সেইটো খুৱাই আছে গাহৰি পালক মানে আৰু গাহৰিবিলাকৰ গ্ৰ'থটো আপোনালোকে চাই গম পাইছেই আৰু গাহৰিখিনিৰ যিটো গাৰ গঠনটো চাই আপোনালোকে গম পাইছে যে গাহৰিখিনি কিমান এটা ধুনীয়া মানে পৰিৱেশৰ মাজত গাহৰি পালকজনে ৰাখিছে আপোনালোকে সেই বিষয়ে গম পাইছে আৰু এইকেইজনী হৈছে মাইকী গাহৰি যিকেইজনী প্ৰজননৰ কাৰণে ৰখা হৈছে যিকেইজনী মানে পুনৰ ইয়াত পোৱালিৰ বাবে ৰখা হৈছে এতিয়া বৰ্তমান এই গাহৰিকেইজনী ফাৰ্ষ্ট ফিট আহিবৰ সময় হৈছে গতিকে অলপ দিনৰ পিছত নিশ্চয় ফাৰ্ষ্ট ফিট আহিব আৰু খুব কম দিনৰ ভিতৰতে এই গাহৰিকেইজনীয়ে কিমান পোৱালি দিলে সেই বিষয়ে আপোনালোকে ধুনীয়াকৈ জানিব পাৰিব আৰু
এজনী গাহৰি গাভিনী হোৱাৰ আগত কি কি আপোনালোকে সাৱধানতা অৱলম্বন কৰিব লাগে সেই বিষয়ে মই ভিডিঅ' বনাম, আপোনালোকক ধুনীয়াকৈ মই ভিডিঅ'ৰ জৰিয়তে বুজাই দিয়াৰ চেষ্টা কৰিম। গতিকে আপোনালোকে ভিডিঅ'বিলাক প্ৰায় ভিডিঅ'বিলাক চাই থাকিব, শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজত, যিসকলে গাহৰি পালক, যিসকল গাহৰি পালক আছে বা নতুনকৈ গাহৰি ফাৰ্ম আৰম্ভ কৰিছে, তেখেতলোকে এনেকুৱা ধৰণৰ ভিডিঅ'ৰ পৰা যথেষ্টখিনি উপকৃত হ'ব পাৰিব বুলি ভাবোঁ। আৰু এই যিটো গঁৰাল আপোনালোকে দেখি আছে, এই গঁৰালটোত মই আগতেও কৈছোঁ যে 80,000-90,000 টকাৰ খৰচৰ এটা গঁৰাল আছিলে। আৰু ইয়াৰ অৱশ্যে গঁৰালটোত কেইটামান ভুলো আছে, ধৰি লওক এক নম্বৰ কথা, ভিতৰৰ যিখন গেট দেখি আছে আপোনালোকে, সেই গেটকেইখন ভিতৰৰ ফালৰ পৰা হ'ব নালাগিছিলে, বহুতে প্ৰশ্ন কৰিছে, আৰু বাহিৰৰ ফালৰ পৰা হ'ব লাগিছিলে, সেইটো অৱশ্যে হয়, তেখেতে নতুনকৈ পোহা আৰম্ভ কৰাৰ বাবে সেইটো ভুল হৈ গ'ল। আৰু এইটো হৈছে বাঁহৰ গঁৰালত ৰাখি থৈছে বৰ্তমান এইকেইটা গাহৰি। আৰু আপোনালোকে দেখিছে গাহৰি পালকজনে কেনেকুৱা ধৰণে কষ্ট কৰি কিমান ইহঁতক স্বাস্থ্যৰ যতন লৈ গাহৰিখিনি প্ৰতিপালন কৰি আছে। আৰু গাহৰি ফাৰ্মখনত আপোনালোকক আৰু এটা কথা জনাই দিওঁ, গাহৰি ফাৰ্মখনত মানে যিখিনি দৰকাৰী বস্তু, সেই দৰকাৰী বস্তুখিনি গোটেইখিনি বস্তু ৰাখি থৈছে। আৰু ইহঁতৰ দানাৰ বিষয়ে ক'বলৈ গ'লে, এতিয়াও গাহৰি পালকজনে বৰ্তমান ইহঁতক যিটো দানা মানে আমাৰ ঘৰুৱাভাৱে তৈয়াৰী কিছুমান দানা দি আছে, ঘৰুৱাভাৱে তৈয়াৰী যিটো আমাৰ ধৰি লওক কচু হওক বা এনেকুৱা ধৰণৰ চাউল হওক বা এনেকুৱা ধৰণৰ বা তুঁহগুৰি চাপৰ এইবিলাক মিলাই যিটো দানা মিক্স কৰি যিটো দানা বনায়, তাৰ লগত আটাইতকৈ ভাল বস্তু হৈছে শুকান মাছ, যিটো আমাৰ গাহৰিৰ কাৰণে খুব প্ৰয়োজনীয় বস্তু। আৰু শুকান মাছটো আপোনালোকে দিবই লাগিব এটা কাৰণে, যিটো তাৰ কাৰণটো হৈছে কি, আপোনালোকৰ গাহৰিখিনি যেতিয়া বান্ধি থোৱা হয়, ইহঁতক ঘাঁহ বন বা এনেকুৱা ধৰণৰ বাহিৰত যিবিলাক বস্তু পোৱা হয় যদি মেলি দিয়ে, তেতিয়া গাহৰিখিনিয়ে নিজেই খাব পাৰে। আৰু যিহেতু গাহৰিখিনি এনিটাইম বান্ধি থোৱা হয়, সেইবাবে ইহঁতক যদি শুকান মাছটো দি দিয়ে আপোনালোকৰ, তেতিয়া গাহৰিখিনি প্ৰটিনৰ কোনো গুণে কমি নাযাব, প্ৰটিনটো কম হ'ব নোৱাৰে গাহৰি গাত, আৰু যথেষ্টখিনি প্ৰটিন পাব শুকান মাছৰ পৰা। দামো শুকান মাছৰ গুড়াৰ যিটো দাম, সেই দামটো খুব বেছি নহয়, আপোনালোকে মাছৰ যিটো হোলচেলাৰ থাকে শুকান মাছৰ হোলচেলাৰত খবৰ কৰিব বা শুকান মাছৰ দোকানত খবৰ কৰিব, তাৰ গুড়িখিনি আপোনালোকে খুব কম দামত 100-150 টকা কেজিত আপোনালোকে লৈ আহিব পাৰিব। আৰু দানাৰ লগত অলপ অলপকৈ মিক্স কৰি আপোনালোকে খুৱাই থকাৰ চেষ্টা কৰক, গাহৰিখিনি খুব ধুনীয়া গ্ৰ'থ হ'ব। আৰু মই আৰু এটা কথা কৈ থৈছোঁ, আগতে আপোনালোকক কৈছিলোঁ, লগত আপোনালোকে অলপ অলপ ব্ৰইলাৰ যিটো ষ্টাৰ্টাৰ ফিড হয়, সেই ষ্টাৰ্টাৰ ফিডটো আপোনালোকে অলপ অলপ পৰিমাণে কম পৰিমাণে খুৱাই থাকিব পাৰিব। আৰু যিহেতু সেইটো সিজাই দিবলৈ প্ৰয়োজন নাই, সিজোৱা দানাৰ লগত আপোনালোকে মিক্স কৰি ধুনীয়াকৈ তেনেকৈ দিব পাৰে। আৰু এইখিনি যিখিনি গাহৰি বৰ্তমান দেখি আছে, গোটেই গাহৰিখিনিক মই কৈছোঁৱেই যে আপোনালোকক যিটো দানা দিয়া হৈছে, দানাটো ঘৰুৱাভাৱে প্ৰস্তুত কৰা, আৰু বিশেষকৈ কচু সদায় থাকে, আৰু তাৰ লগতে দুই টাইম দানা দিয়া হয়, মানে দিনত এবাৰ আৰু সন্ধিয়া এবাৰ, মাজৰ সময়খিনিত ইহঁতক কণী, মেটেকা এনেকুৱা ধৰণৰ জাতীয় কিছুমান বস্তু দি থকা হয়, যাতে গাহৰিখিনিয়ে এক্সট্ৰা কিছুমান বস্তু তাৰ পৰা লাভ কৰিব পাৰে। আৰু আপোনালোকেও এনেকুৱা ধৰণে চেষ্টা কৰক, গাহৰি আপোনালোকৰ খুব সুন্দৰ হ'ব, আপোনালোকে দেখিছেই, প্ৰমাণ সহকাৰে মই দেখুৱাই দিছোঁ, যাতে আপোনালোকৰ কোনো ইয়াত অসুবিধা নহয়। আৰু এই দুটা গাহৰি, যি দুটা গাহৰি আপোনালোকে দেখি আছে বৰ্তমান, এই দুটা গাহৰি নতুনকৈ অনা হৈছে, আৰু এই গাহৰিকেইটাৰ জাতটো বৰ্তমান জনা নাই, কি জাতৰ গাহৰি হ'ব আপোনালোকে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাব। এই দুটা 12,000 টকাত বৰ্তমান আনি ৰখা হৈছে, এজনী মাইকী আৰু এটা মতা গাহৰি। তো ভাবিলোঁ আপোনালোকক আজি অকণমান গাহৰি ফাৰ্মখনত কেনেদৰে গাহৰিখিনি যতন লৈ আছে গাহৰি ফাৰ্মখনৰ মালিকে, তেখেতৰ কিছুমান বস্তু আপোনালোকক দেখুৱাই দিবলৈ মই চেষ্টা কৰিলোঁ, তেখেতৰ গাহৰিখিনিও পুনৰ মই দেখুৱাবলৈ চেষ্টা কৰিলোঁ, যাতে আপোনালোকৰ ইয়াত কোনো ভুল নহয়। আৰু আপোনালোকক মই বাৰে বাৰে কৈছোঁ যে গাহৰিবিলাক খুব অতি সোনকালে এই ফাৰ্মখনত অতি সোনকালে গাহৰিবিলাক ডাঙৰ কৰিছে, আৰু কেনেকুৱা ধৰণে ডাঙৰ কৰি আছে মই সকলোখিনি আপোনালোকক দেখুৱাই আছোঁ। গতিকে আপোনালোকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলি মই আশা কৰিছোঁ, আৰু লাইক কৰিব, শ্বেয়াৰ কৰি দিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজত ভিডিঅ'টো, আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজত, আৰু আমাক আগুৱাই যাবলৈ আপোনালোকে অনুপ্ৰাণিত কৰিব বুলি আশা কৰিছোঁ। আৰু লগতে গাহৰি ফাৰ্মখনৰ যিজন অ'নাৰ আছিলে তেখেতৰ নামটো মই কৈ দিছোঁ, তেখেতৰ নামটো হৈছে জিতেন গগৈ, গোলাঘাট জিলাৰ শিয়ালাখাতি গাঁৱৰ হয় বাসিন্দা, আৰু তেখেতৰ নামটো কৈ দিছোঁ। তেখেতক ভিডিঅ'ত মই আনিব পৰা নাই, তেখেত যিহেতু কেমেৰা ফ্ৰেণ্ডলি নহয়, সেইবাবে মোক ভিডিঅ'ত তেখেতে নানিবলৈ কৈ আছে, আৰু নিশ্চয় এদিন মই তেখেতক আপোনালোকৰ আগত দেখুৱাবলৈ চেষ্টা কৰিম, আৰু গতিকে তেতিয়ালৈকে আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব। তো লগ পাম এটা নতুন ভিডিঅ'ৰ লগত, আজি ভিডিঅ'টো ইমানলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ, তেতিয়া পুনৰ লগ পাম, ধন্যবাদ।